নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে অৰিন্দম পাকঘৰলৈ। আজি ভিডিঅ'টি ষ্টাৰ্ট কৰাৰ আগতে মই মোৰ পৰিচয়টি আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। ইমান দিনে মই কেমেৰাৰ পিছফালৰ পৰা ভিডিঅ'বিলাক বনাই আছিলোঁ, তথাপিও আপোনালোকে মোক ইমান সঁহাৰি জনালে, ছাপোৰ্ট কৰিলে, তাৰ বাবে ধন্যবাদ আপোনালোকক। মোৰ নাম অৰিন্দম গগৈ আৰু মই বেলেগ বেলেগ ধৰণৰ খোৱা বস্তু বনাই আৰু টেষ্ট কৰি মই বহুত ভাল পাওঁ। সেই গতিকে মোৰ খোৱা বস্তুৰ ওপৰত এটা অহা নাই, কি কওঁ বুজি পাই গৈছে আছে। সেইবাবে লগৰবোৰে মোক এনকাৰেজ কৰিছিলে যে তই এটা ইউটিউব চেনেল খোল, আৰু তেওঁলোকে তেনেকৈ মোক সহায় কৰিছিলে ইউটিউব চেনেলটো খুলিবৰ বাবে। তেখেতলোকক ধন্যবাদ জনাইছোঁ। মোৰ বন্ধু প্ৰীতম দিহিঙীয়া, অনুপম মেছ আৰু দেৱৰঞ্জন চাংমাই, তেওঁলোকে মোক বহুত সহায় কৰিছিলে ইউটিউব চেনেলটো খোলাত, যেতিয়া প্ৰথম ষ্টাৰ্টিং কৰিছিলোঁ মই। তাৰ বাবে তেখেতসকলক ধন্যবাদ। আপোনালোককো ধন্যবাদ, আপোনালোকে মোৰ চেনেলটোক ইমান সহায় সহযোগিতা আগবঢ়ালে, আৰু আগন্তুক দিনতো এনেকৈ মই সহায় সহযোগিতা আপোনালোকৰ ফালৰ পৰা পাই থাকিম বুলি মই আশা ৰাখিলোঁ। আৰু এতিয়া আমি মেইন কথালৈ আহোঁ। আজি আমি বনাম এটা মণিপুৰী ট্ৰেডিশ্যনেল ৰেচিপি, উটঙা। ই এক প্ৰকাৰৰ চাটনি হয়। আমি যেনেকৈ শুকতি থওঁ, মণিপুৰত পুঠি মাছটো এটা বেলেগ ধৰণত থয়, তাক উটঙা বুলি কোৱা হয়। আৰু আমি আজি সেই ৰেচিপিটো চাম কেনেকৈ বনাই। তো বলক আমি আৰম্ভ কৰোঁ। এইকেইটা বি জলকীয়া, ভোট জলকীয়া বুলিও ক'ব পাৰে আপুনি, বি জলকীয়া বুলিও ক'ব পাৰে, যি মন যায় কৈ দিব। এতিয়া আমি নিব আহিছোঁ মচন্দৈ। এই পাতটো চাটনি বনাই খাব পাৰে আপুনি, অকল খুন্দাকৈ। বৰ ধুনীয়া লাগে, একদম ধুনীয়া ধুনীয়া গোন্ধ ওলায়। এইটো হৈছে মচন্দৈ। এইটো আমি চাটনিটোৰ লগত দি দিম। এইটো আপুনি খুন্দাকৈ চাটনি বনাইও খাব পাৰে, নেমু অলপ দিব, নহৰু আৰু দি কেনে পিচি দিব, তাত নিমখ দিব, খুন্দাকৈ বনাবলৈ সেনেকৈ খাব পাৰে। বহুত ধুনীয়া গোন্ধ ওলায় এইটোৰ পৰা। তো ছিঙি লওঁ। ইমানখিনি হৈ যাব। তো বলক। আৰু নিম মান ধনিয়া বুলিও কয় ইয়াক, নগা ধনিয়া বুলি কয়, বঙালী ধনিয়া বুলিও ক'ব পাৰে। ইমানখিনি হৈ যাব। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰিবলৈ হৈ গ'ল। এইখিনি হৈছে মচন্দৈ, এইটো ভোট জলকীয়া, আৰু এইফালে মান ধনিয়া। এই তিনিটা দিম, আৰু মাছ যোনটো উটঙা হয়, শীতল মাছ, সেইটো দিম। তো আমি মেইন মালটো চাই লওঁ। এইটো হৈছে মেইন মালটো। এইটো পুঠি মাছ হয়। আমি যেনেকৈ শুকতি থওঁ, মণিপুৰত আমি শুকতিটো খুন্দি কেনে থওঁ, কিন্তু মণিপুৰত এইটো গোটা গোটাকৈ থয়। এইটো মাছটো ধৰি ৰ'দত শুকুৱাই কেনে, সৰু হ'লে পেটুটো থাকিব দিয়ে, ডাঙৰ হ'লে বা পেটুটো উলিয়াই দিয়ে। তাৰপিছত তাত তেল লগাই আৰু মাটিৰ কলহত ভৰাই হাৱা সোমাব নোৱাৰাকৈ চিল কৰি কেনে থৈ দিয়ে ঠাণ্ডা জেগাত, ৰ'দ নপৰা জেগাত বা ঠাণ্ডা জেগাত থৈ দিয়ে। তাৰপিছত যিমান দিন হ'ব, মিনিমাম 6 মাহমান থ'ব লাগে, আৰু যিমান দিন থয় সিমান খাবলৈ বেছি ভাল হয়। তো ইয়াৰ ৰেচিপিটো চাওঁ এতিয়া আমি। সৰু সৰুকৈ কাটি ল'ম, যাতে শিলপতাত পিছোঁতে অলপ সুবিধা হয়। এইটো গ্ৰাইণ্ডাৰত আপুনি কৰিব পাৰে, কিন্তু শিলপতাৰ যোনটো সোৱাদ হয় সেইটো নাপাব। শিলপতাত পিচিলে ইয়াৰ বেষ্ট সোৱাদটো পাব আপুনি। সেইকাৰণে সৰু সৰুকৈ কাটি লৈছোঁ, যাতে পিচিবৰ কাৰণে আমাৰ অলপ সুবিধা হয়। তো মচন্দৈখিনি হৈ গ'ল। এতিয়া এইবাৰ আহি গ'ল মান ধনিয়াখিনি।
কিন্তু এতিয়া মেইন কথা হৈ গ'ল ভোট জলকীয়াটো। এইটো আপুনি শিলপতাত পিচিব নোৱাৰে, আপোনাৰ হাত অৱস্থা বেয়া হৈ যাব। সেইকাৰণে অতি সাৱধানে ইয়াক কাটি ল'ম। আৰু এই ৰেচিপিটোত ভোট জলকীয়া অলপ সৰহকৈ দিব লাগে। মানে আপুনি যদি 4জনী মাছ দিয়ে তেনেহ'লে তাত 7টামান বিহ জলকীয়া দিব লাগে। শুনিবলৈ অলপ ভয় লগা হয়, ইমান পুৰা জলকীয়াটো 7টামান বুলি, কিন্তু এনেকৈয়ে বনায়। এইটো আপুনি এদিন বনাই ফ্ৰিজত থৈ দিব পাৰে। যদি আপুনি মাছটোত এই মচন্দৈ আৰু মান ধনিয়া নিদিয়ে তেতিয়াহ'লে অকল বিহ জলকীয়া আৰু যদি মাছটো দি কেনে বনায় তেনেহ'লে এইটো সোনকালে বেয়া নহয়। আৰু এইবিলাক দি দিলে মানে অলপ সোনকালে বেয়া হৈ যোৱাৰ চান্স থাকে, কিন্তু খাবলৈ সোৱাদটো বেছি ধুনীয়া হৈ যায়। এতিয়া বিহ জলকীয়াটোকতো আমি শিলপতাত পিচিব নোৱাৰোঁ, কিন্তু পিচিবতো লাগিবই। তো গতিকে আমি ইয়াক এনেকৈ খুন্দনাত পিচিম যাতে হাতত নালাগে। ইয়াত ভৰাই লওঁ। আৰু ইয়াক পিছোঁতে অতি সাৱধান হ'ব। ইয়াৰ এটা চিটিকনি যদি আপোনাৰ আহি চকুত পৰে, যমৰাজৰ ঘৰ দেখি যাব। নাই, ধেমালি কৰা নাই, সঁচাকৈ কৈছোঁ। এইটো ৱৰ্ল্ড হটেষ্ট চিলি হয়। এতিয়া ইয়াক পিচিব লাগিব। ইয়াক পিছোঁতে মুখখন ইয়াৰ পৰা অলপ দূৰত থ'ব, যাতে ইয়াৰ পৰা ওলাই আহি চিটিকনি আপোনাৰ মুখত নপৰে। যদি পৰে আপুনি দিনত তৰা দেখাটো দূৰৰ কথা, চব দেখি যাব, যি যি নেদেখা বস্তু আছে। আমি এনেকৈ পিচি ল'ম, একদম মিহি কৰি দিম। পেন গৰম কৰি লৈছোঁ আৰু ইয়াত মাছজনী একদম ল' ফ্লেমত দি অলপ ইলুটি শিলুটি কৰি ল'ব লাগিব। বেছি সিজাই নিদিব। এতিয়া পলটাই দিম। ফ্লেমটো একদম কম কৰি থ'ব, একদম ল' ফ্লেম। আকৌ এবাৰ ইফালে উলটিয়াই দিম। বাছ হৈ যাব। এতিয়া আমি ইয়াত শিলপতাত ধনিয়া আৰু মচন্দৰীৰ লগত পিচি দিম। ইয়াত আমি এতিয়া শিলপতাত পিচিম। নহৰুটো অথনি ক্লিপ ল'বলৈ থাকি গৈছিলে, মই তাত নল'লোঁ, এতিয়া দেখাই দিছোঁ ইয়াত। তো বলক। এইটো পিছোতে খৰিয়ে পিচি আছে। এতিয়া আমি এইখিনি ল'ম, শিলপতাত পিচি অনাখিনি। তাৰপিছত এইখিনি বিহ জলকীয়াখিনি ল'ম। ইয়াত দিম অলপমান নিমখ
ভালদৰে মিক্স কৰিম। আৰু দি দিম ইয়াত অলপমান নেমু। এতিয়া আমাৰ উটঙাৰ চাটনি ৰেডি। উটঙা, শিদল মাছ যি ক'ব পাৰে আপুনি। এতিয়াই আমি ইয়াক অলপ অলপকৈ খাই থাকিম। আমাৰ ঘৰততো একেদিনাই শেষ হ'ব, মানুহ বহুত আছে। যদি ঘৰত কম মানুহ আছে তেনেহ'লে আপোনালোকে বনাই কেনে আজি খাই থৈ দিব পাৰিব দুদিনমান। খালি ফ্ৰিজত থ'ব, নহ'লে বেয়া হৈ যাব। আমাৰ উটঙাৰ চাটনি ৰেডি। ইতিমধ্যে আপুনি দেখিবলৈ পালে উটঙা AKA শিদল মাছৰ ৰেচিপি আগবঢ়ালে অৰিন্দম গগৈ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। লগতে মোৰ বন্ধু অৰ্জুনক মই ধন্যবাদ জনাব বিচাৰিছোঁ যে তেওঁ ইমান লকডাউনৰ মাজত মোৰ এই মাছবিধ আনি দিলে। এইটো পাবলৈ ইমান সহজ নহয়। সাধাৰণতে ইয়াত পায় মানে, কিন্তু যোনটো মণিপুৰৰ পৰা আহে বা ডিমাপুৰ ছাইডৰ পৰা যোনটো আহে সেইটো অকণমান খাবলৈ সোৱাদটো বেছি ভাল হয়। তো তেখেতক ধন্যবাদ জনাইছোঁ। আৰু লগতে ধন্যবাদ জনাইছোঁ ৰেক্সিক যে মোক এই ভিডিঅ'টিৰ ৰেচিপিটিত অলপ হেল্প কৰাৰ কাৰণে। ধন্যবাদ সকলোকে ভিডিঅ'টি চোৱাৰ বাবে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে ঘৰত ট্ৰাই কৰিব আৰু কমেণ্টত জনাব মোক আপোনালোকে খাই কেনেকুৱা পালে। আৰু এনেকুৱা ভিডিঅ' আপডেট পাই থাকিবলৈ ওচৰৰ সেই ৰঙা বটনটোত অকণমান চুই দিব আৰু ওচৰৰ ঘণ্টা বটনটো এবাৰ বজাই চাব, যাতে নেক্সট ভিডিঅ'ৰ আপডেট আপুনি সকলোতকৈ প্ৰথমে পায়। ধন্যবাদ।